আৰম্ভ হল লোকসভাৰ প্ৰথম অধিৱেশন। সংবিধানৰ প্ৰতিলিপি লৈ সদনৰ বাহিৰত বিৰোধীৰ প্ৰতিবাদ। সংবিধানৰ সুৰক্ষাৰ স্বাৰ্থত প্ৰতিবাদত নামিল বিৰোধী। চৰকাৰৰ পক্ষপাতমূলক আচৰণৰ বিৰুদ্ধে বিৰোধীৰ এই প্ৰতিবাদ। বিজেপি নেতৃত্বাধীন এন ডি এ চৰকাৰৰ তৃতীয়টো কাৰ্যকালৰ প্ৰথম অধিৱেশনৰ দিনাই প্ৰতিবাদত নামিল বিৰোধী মিত্ৰজোঁট। বিভিন্ন বিষয়ত চৰকাৰক চাপত পেলাবলৈ লোকসভাৰ অধিৱেশন আৰম্ভ হোৱাৰ পূৰ্বে হাতত সংবিধানৰ প্ৰতিলিপি লৈ সংসদৰ বাহিৰত প্ৰতিবাদ সাব্যস্ত কৰে বিৰোধীয়ে। কংগ্ৰেছ, সমাজবাদী পাৰ্টী, তৃণমূল কংগ্ৰেছকে ধৰি বিৰোধী মিত্ৰজোঁটৰ সহযোগী দলসমূহে বিজেপি চৰকাৰক স্বেচ্ছাচাৰে আখ্যা দিয়াৰ লগতে সংবিধানৰ সুৰক্ষাৰ স্বাৰ্থত এই প্ৰতিবাদত ভাগ লোৱা বুলি প্ৰকাশ কৰে। কংগ্ৰেছ সাংসদ ৰাহুল গান্ধীয়ে অভিযোগ কৰা মতে সংবিধানৰ ওপৰত আঘাত হানিব বিচাৰিছে মোদী শ্বাহে, কিন্তু কোনো শক্তিয়ে দেশৰ সংবিধানৰ ক্ষতি কৰিব নোৱাৰে। যো আক্ৰমণ প্ৰধানমন্ত্ৰীজী অমিত শ্বাহজী কনষ্টিটিউশ্যন পৰ সংবিধান পে কৰ ৰহে হ্যাঁ ৱো হমাৰে লিয়ে একচেপ্টেবল নহীঁ হ্যাঁ ৱো হম হোনে নহীঁ দেংগে ইসিলিয়ে হমনে কনষ্টিটিউশ্যন ওথ লেতে হুয়ে হমনে কনষ্টিটিউশ্যন পকড়া থা। ধন্যবাদ। থ্যাংক ইউ। হমারা সন্দেশ যা রা হিন্দুস্তান কে কনষ্টিটিউশ্যন কো কোই শক্তি নহীঁ ছু সকতি। আনহাতে বিরোধী মিত্রজোঁটের সহযোগী তৃণমূল কংগ্রেসেও অন্যান্য বিষয়ক লৈ সরকারক আক্রমণের লক্ষ্য করে লয়। গঙ্গা চুক্তির পুনৰ নবীকরণ সম্পর্কত তৃণমূল কংগ্রেসের সকিয়নী, তৃণমূলক বাদ দি ভারত বাংলাদেশের মজত গঙ্গা চুক্তির নবীকরণ নহব। গঙ্গা চুক্তিক একপক্ষীয়, গণতন্ত্রের পরিপন্থী আখ্যা তৃণমূলের। ইপিনে বিরোধীর প্রতিবাদ সংসদের বাইরতেই নহয়, সংসদের ভিতরতেও পরিস্থিতি উত্তাল করে তোলে বিরোধীয়ে। শিক্ষামন্ত্রী ধর্মেন্দ্র প্রধানে সাংসদরূপে শপথ গ্রহণ করার সময়তে নিট নেট কেলেঙ্কারিক লৈ সরকার বিরোধী শ্লোগান দিবলৈ আরম্ভ করে বিরোধী দলসমূহে। ন্যাশনাল ডেস্ক, এনকে টিভি।